আমাৰ অসমৰ মুখ্যমন্ত্ৰীয়ে যে যিটো এটা পদক্ষেপ লৈছে কুৰবানী সম্পৰ্কে যিটো বিতৰ্কৰ মানে এটা আৰম্ভণি হৈছিলে, তাত দেখা গ'ল যে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে যিটো এটা ভূমিকা লৈছে, এটা সাংঘাতিক দায়িত্বপূৰ্ণ ভূমিকা লৈছে। আৰু যাৰ কাৰণে মই দেখিবলৈ পাইছোঁ যে অসমৰ মুছলমান মানুহে এটা সাংঘাতিক কনফিডেন্স পাইছে যে তেওঁলোকে কুৰবানী কৰাত কোনো ধৰণৰ অসুবিধা অনুভৱ কৰা নাই, কোনো ধৰণৰ তেওঁলোকে মানে কোনো মানে দুশ্চিন্তাত ভোগা নাই। গতিকে মই ভাবোঁ যে মুখ্যমন্ত্ৰী সঁচাকৈ এনেকৈ হ'ব লাগে যে সমাজত শান্তি প্ৰতিষ্ঠাৰ কাৰণে তেখেতে যিটো পদক্ষেপ লৈছে এইটো সঁচাকৈ প্ৰশংসনীয়। গৰিমাৰে আঞ্চলিক ঈদগাহ প্ৰাংগণত ঈদ খুব শান্তিৰে আমি মানে পালন কৰিলোঁ। ঈদৰ নামাজত বহুত হাজাৰ হাজাৰ মানুহ ইয়াতে যোগদান কৰিছে, খুবেই ভাল লাগিছে। একদম শান্তিপূৰ্ণ পৰিস্থিতি, সকলো ধৰ্মৰ মানুহেই আশে পাশে আছে আৰু চবৰ মাজতে থাকি আমি নামাজ সমাপন কৰিলোঁ। আৰু এইপিনে খুব ভাল লাগিছে যে আমাৰ অসমৰ মুখ্যমন্ত্ৰীয়ে যে যিটো এটা পদক্ষেপ লৈছে কুৰবানী সম্পৰ্কে যিটো বিতৰ্কৰ মানে এটা আৰম্ভণি হৈছিলে, তাত দেখা গ'ল যে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে যিটো এটা ভূমিকা লৈছে, এটা সাংঘাতিক দায়িত্বপূৰ্ণ ভূমিকা লৈছে। আৰু যাৰ কাৰণে মই দেখিবলৈ পাইছোঁ যে অসমৰ মুছলমান মানুহে এটা সাংঘাতিক কনফিডেন্স পাইছে যে তেওঁলোকে কুৰবানী কৰাত কোনো ধৰণৰ অসুবিধা অনুভৱ কৰা নাই, কোনো ধৰণৰ তেওঁলোকে মানে কোনো মানে দুশ্চিন্তাত ভোগা নাই। গতিকে মই ভাবোঁ যে মুখ্যমন্ত্ৰী সঁচাকৈ এনেকৈ হ'ব লাগে যে সমাজত শান্তি প্ৰতিষ্ঠাৰ কাৰণে তেখেতে যিটো পদক্ষেপ লৈছে এইটো সঁচাকৈ প্ৰশংসনীয়।